কোৱা আছো বিশ্বকৰ্মা যিটো মন্দিৰ বনাইছিলে মন্দিৰটো ভাঙি দিলে আকৌ ঘৰ বনাইছিলে মন্দিৰ নহয় অৱশ্যে ঘৰ হৈছিলে মোৰ ভুল হৈছে চৰি মোৰ ভুল হৈছে আৰু এইখন আমাৰ চাইনবোৰ্ড আছে ইয়াৰ মাজে মাজে গৈ পেলাই আমি দেখুৱাই আছোঁ বিশ্বকৰ্মা যিটো ঘৰ নিৰ্মাণ কৰিছিলে ধুনীয়াকৈ সাজিছিলে কিন্তু আকৌ ঘৰটো ভাঙি দিলে মানে ভোলানন্দে ক'লে যে মোৰ ঘৰটোতকৈ বহুখিনি সুন্দৰ বহুখিনি আকৰ্ষিত হৈ উঠিছিলে সেইকাৰণে ভাঙি দিছিলে ভাঙি দিবলৈ মানে অনুৰোধ জনাইছিলে কৈছিলে আৰু তেতিয়া মানে বেজাৰতে মানে বিশ্বকৰ্মাই ঘৰটো মানে ভাঙি ছিঙি চুৰমা কৰি পেলাই দিছিলে তো সেই চুৰমা টুকুৰা টুকুৰি বোলে অত তত মানে পৰি আছে সেইবোৰ দুখাব গৈ আছোঁ গোটেই চাহপাতৰ বাগিচাৰ মাজে মাজে ভোলে বাবা কি ভোলে বাবা গোটেইখিনি আমাৰ আশীষ লৈ আমি এতিয়া আহি এতিয়া আকৌ আহি আছোঁ এতিয়া আমাৰ যি বিশ্বকৰ্মাই বনাইছিলে নিজৰ বাসগৃহটো ঘৰটো যিহেতু যেনেদৰে আগতে এতিয়া এম এল এ ক'লেও নি ঠিক তেনেদৰে আগতে আছিলে চাগে বিশ্বকৰ্মা এটা এটা মন্ত্ৰী বাবদ আছিলে বিশ্বকৰ্মা বাবদ তো এই জেগাখন শিঙৰি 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 ঠাইখনৰ নাম তো চাহপাতৰ বাগিচাৰ মাজে মাজে গোটেই লাইন মাৰি আহি আছোঁ আমি গোটেইবিলাক আমি আহি আছোঁ ফাইনেলি ইয়াৰ আছোঁ গোটেই চাহপাতৰ বাগিচাৰ মাজে মাজে গোটেইবিলাকে পেচাব কৰিবলৈ ৰখিছে বাগিচা ৰাতিপুৱা ভাগত ইমান এটা সুন্দৰ পৰিৱেশ হৈ আছে চাহপাতৰ বাগিচাবোৰ সঁচাকৈ একদম মনোমোহা পৰিৱেশে চাহপাতৰ বাগিচা গোটেইখিনি আমাৰ গোটেইখিনি ফুলবেমৰ দেশতে আহিছে গোটেইখিনি আহিছোঁ আমি আহিছোঁ গোটেইখিনি ফুলবেমৰ এতিয়া সকলো আহি পেলাই আমি পাইছোঁহি ফাইনেলি বহুখিনি আহিব লাগে ভিতৰত আৰু মেইন ৰাস্তাৰ পৰা মানে বহুতখিনি সোমাব পাৰে যদি আপোনালোকে বাইক লৈ আহিব পৰা আহিব পাৰে চাৰিচকাই আহে মানে আমি মানে অকণমান কি ফুলবেমত আহিছোঁ যিহেতু অকণমান খোজকাঢ়ি দিছোঁ সকলোৱে মানে অকণ খোজকাঢ়ি দিছে যাতে অকণমান যিহেতু চলাচল হওক মানে যিহেতু আমি গাড়ীত মানে থিয় হৈয়ে যাব লাগে গোটেই আহোঁতে আমি ইমানখিনি যোৱা আমাৰ 150 কিলোমিটাৰমান হ'ব আমাৰ ঘৰৰ পৰা বেছি হ'লেও কম নহয় 150 ওপৰ হ'ব আমাৰ মৰিগাঁৱৰ পৰা নগাঁৱলৈ আমাৰ মানে মৰিগাঁৱৰ পৰা ভিতৰলৈ যাওঁ মৰিগাঁৱৰ পৰা আমাৰ 30 কিলোমিটাৰমান হ'ব 28-30 কিলোমিটাৰ তাৰপৰা মৰিগাঁৱৰ পৰা আকৌ নগাঁও নগাঁৱৰ পৰা আকৌ তেজপুৰ পৰা আকৌ ইয়ালৈ তো ইয়াত শিঙৰিলে তো বহুখিনি দূৰ আমি যাত্ৰা কৰি আহি পেলাই আজি উপস্থিত হৈছোঁ দুখুৱাই আছোঁ বিশ্বকৰ্মা যিটো মন্দিৰ যিটো মন্দিৰ নহয় আৰু যিটো ঘৰ সেই ঘৰটো দেখুৱাবলৈ গৈ আছোঁ এতিয়া শিলৰ পাহাৰ শিলৰ পাহাৰ এখন চাওক ইয়াৰ পৰা ষ্টাৰ্ট আৰু দীঘলে দীঘলে পাইছে এইবোৰ চাওক বিশ্বকৰ্মাৰ ঘৰৰ মানে এইবোৰ প্ৰথম বিশ্ব সময়া ৱালৰ মানে প্ৰথম গেটৰ চাগে হ'ব চিহ্ন সময় বনাইছে ধুনীয়াকৈ ছেকেণ্ড চিহ্নটো বনাইছে এইটো এইবিলাক আৰু ধুনীয়াকৈ বনাইছে এইটো মানে আজিকালি আধুনিক মডেলৰ হেলমেট আগতে বনাই আহিছিলে তো এইবোৰ চাওক এয়া মানে শিলৰ টাপ হ'ব এইবোৰ টাপ এইবোৰ ৰাখিছে এয়া মানে বনাইছে এইবিলাক চব সাজি সাজি ৰাখিছে ভাঙি ছিঙিটো ইয়াতে থৈ দিছিল শিলৰ খকনাখ পাহাৰ তো ইয়াতে এইবোৰ আছে এইবোৰ আছে আৰু চাইডে চাইডে গোটেই লাইনকৈ এনেকৈ থৈ দিছে চাওক ডিচিপ্লিনকৈ লাইন লাইন অঁ এয়া ধুনীয়াকৈ ময়ো চাই কিবা আছিলে আৰু এইবোৰ ভাঙিছে আৰু এইবোৰ চিনবোৰ যে আছে ফুটা ফুটা এইবোৰ দেখিছে এইবোৰ মানে বটালিয়ে বিশ্বকৰ্মা ভাঙিছিলে মানে এইবোৰ চাওক যথেষ্টখিনি ঠাই আৰু যথেষ্ট ধুনীয়া এটা পৰিৱেশত মানে ঘৰটো সাজিছিলে ওচৰতে পদুম পুখুৰী আছে ইয়াত মন্দিৰ আছে মানে 4-5 কিলোমিটাৰমান যি আমাৰ প্ৰভু ভোলানাথৰ যি ঘৰ গোলেশ্বৰ মন্দিৰ তাৰপৰা মানে 4-5 কিলোমিটাৰমান আঁতৰতে এই বিশ্বকৰ্মাৰ এই ঘৰটো আছিলে চাওক এইবোৰ আছিলে মানে ধুনীয়া ধুনীয়া এই দৃশ্যসমূহ আছে ইয়াতে এইবোৰ চাওক মই অকণ স্পীডকৈ দেখুৱাই গৈছোঁ আপোনালোকক তেওঁলোকে ধুনীয়াকৈ এইবোৰ চাওক ধুনীয়াকৈ এইবোৰ ভাঙি পেলাই মানে টুকুৰা টুকুৰি হৈ আছে টুকুৰা টুকুৰি কৰি দিছে যথেষ্টখিনি আৰু ওপৰলৈ আছে এখন ডাঙৰ চন্দ্ৰ টাইপ টাইপ আছে তাতে ৰূপচাকি জ্বলোৱা হয় ধুনীয়াকৈ বনাই ৰাখিছে তাতে চন্দ্ৰযাত্ৰা ধুনীয়াকৈ তো মানে সংৰক্ষিত কৰি ৰাখিছে এইবোৰ সকলোসমূহ বস্তু সংৰক্ষিত কৰি ৰাখিছে তাতে পৰ্যটক আহিলে বা ভক্তগণ আহিলে তাতে আহি পেলাই ইয়াতে চাব পাৰে তো এই বিশ্বকৰ্মাৰ ঘৰ আছিলে আগত যি ভগ্নাক্ষ ভাঙি দিছিলে ভাঙি পেলাই দিছিলে তো সেই ঘৰ এয়া চাওক এই ওপৰলৈ যাওঁ ওপৰলৈ আছে ওপৰত ধুনীয়াকৈ চন্দ্ৰ টাইপৰ টাইপ আছে তো তাতে চাকি তাকি জ্বলোৱা হয় চাকি ধূপ চাকি যদি অনা হয় তো জ্বলাব পাৰ জ্বলাব পাৰে তো মই এইবছৰে 3 বছৰ হ'ব অহা এই 3 বছৰ মোক ইয়ালৈ অহা হ'ব আৰু তেজপুৰলৈ আহোঁতে মানে ইয়ালৈ আহিছিলোঁ আমি শিঙৰিলৈ তো এইবোৰ গোটেইসমূহ টুকুৰা টুকুৰিকৈ মানে বিশ্বকৰ্মাৰ যি সুন্দৰ এটা যিহেতু বিশ্বকৰ্মাৰ গোটেই খনিকৰ তো তেখেতে ঘৰ নিৰ্মাণ কৰিছিলে বহু সুন্দৰকৈ যিহেতু
এই কুকিলেশ্বৰ মন্দিৰ ভোলানাথৰ কাৰণে বনাই দিছিলে। তো তাতোতকৈ মানে এই সুন্দৰকৈ এই মন্দিৰটো এই ঘৰটো বনাইছিলে, যিহেতু বিশ্বকৰ্মাই নিজৰ ঘৰ। তো মানে ভোলানাথে ক'লে যে ইমান ধুনীয়াকৈ এই ঘৰটো বনালে, মোৰটো কিয় অকণ বেয়া হ'ল। তো সেই খঙতে মানে গোটেই ভাঙি ছিঙি থান বান কৰি দিছে, চাওক ইমান ধুনীয়া এটি ঘৰ ভাঙি ছিঙি চুৰ মাৰ কৰি দিলে। চাওক আপোনালোকে এই ঘৰটো, বিশ্বকৰ্মা যি ঘৰ ভাঙি ছিঙি চুৰ মাৰ কৰি পেলালে। ইয়াৰ এটা এটা টুকুৰা, এটা এটা চিহ্ন, প্ৰতিচিহ্ন ভঙা ঘৰ তলতেই আমি আহি পেলাই আহি আজি খোজকাঢ়ি আছোঁ। যি ভগ্নাংশ যিহেতু ঘৰটো থাকিলেহেঁতেন, তো সঁচাকৈ চাবলৈ মানে আৰু অগণন, যিহেতু ইয়ালৈ দৰ্শক হওক ভক্ত হওক পৰ্যটক আহিলহেঁতেন। তো এইটো মানে ভোলানাথে অকণ বেয়া পালে, বেয়া পোৱাৰ কাৰণে মানে তেখেতে দুখ কৰাত বিশ্বকৰ্মাদেৱে এই ঘৰটো ভাঙি দিলে। যিহেতু তেখেতে নিজে এজন খনিকৰ আছিলে, আৰু খনিকৰ ঘৰটো যদি ইমান ধুনীয়া হয়, তো ভোলানাথে মানে গোগলেশ্বৰ মন্দিৰলৈ ইমান মানে পৰ্যটক হওক আজি এতিয়া ভোলানাথৰ যাত্ৰী হওক ইয়ালৈ মানে তালৈ নগ'লহেঁতেন। তো সেইকাৰণে এই ঘৰটো মানে অতি সুন্দৰ হোৱাৰ কাৰণে ভাঙি পেলাবলৈ দিলে ভোলানাথে। তো এইটো চাওক, আমি এতিয়া ভঙা অংশসমূহত আজি খোজকাঢ়ি আছোঁ। যদি নভঙা হয় আৰু ধুনীয়াকৈ থাকিলেহেঁতেন, আমি ধুনীয়াকৈ পূজা পাঠ কৰিলোঁ হয়, ধুনীয়াকৈ দূৰৰ পৰা মানে চালোঁ হয়, বহুত দৰ্শক আহিলে। তথাপিও এতিয়াও বহুত দৰ্শক পৰ্যটক আহে, যিমানখিনি ভোলাবামৰ আহিছে আজি, সেইখিনি ভক্ত সকলোসমূহ ইয়ালৈ চাবলৈ আহে আৰু চাবলৈ আহিছে যেনে বিশ্বকৰ্মাদেৱৰ ভঙা ঘৰ। এইটো আমি দেৰি নকৰোঁ, আৰু ইয়াৰ পিছতে আকৌ এটা ধুনীয়া কাছ পুখুৰী আছে। তো বহু ডাঙৰ ডাঙৰ কাছসমূহ আছে, মাছসমূহ আছে। তো আপোনালোকক মই সেই মাছ আৰু কাছসমূহ দেখাবলৈ যত্ন কৰিম। তো ইয়াৰ পৰা আমি আকৌ যাই আছোঁ তালৈ। তো আমাৰ গোটেইখিনি বন্ধুবৰ্গ আছে, এই পুখুৰী কৈছে, আৰু এইবোৰ যিবোৰ এইবোৰ দেখিছে, এইবোৰ আপোনালোকে দেখিছে, এইবোৰ মানে হাতুৰিয়ে শুনামতে আৰু হাতুৰিৰে এইবোৰ ভাঙিছিলে। তো সেইবোৰ মানে এইবোৰ থাকি গ'ল আৰু ঠায়ে ঠায়ে, এই চিনবোৰ থাকি গ'ল যিবোৰ হাতুৰিয়ে ভাঙিছিলে এই ঠাইবোৰ। তো এইবোৰ ভগ্নাক্ষ সকলোসমূহ ইয়াতে পূজা পাঠ কৰে। ইয়াত মানে ধুনীয়াকৈ চন্দ্ৰতা পিতা আঁকিছে এখন, তাতে মানে চাকি বন্তি দিয়া হয় আৰু। তো আমাৰ প্ৰশান্ত বাবাও চাকি দিছেনে মই কি দিছে, সি মানে আগতীয়াকৈ প্ৰস্তুতি হৈ আহিছে, যিহেতু সকলোতকৈ শিয়ান আৰু সকলোতকৈ চৈতানৰ ভিতৰতে আমাৰ প্ৰশান্ত দেখা পৰে। তো তেখেতে মানে গোটেইখিনি সাজি কাচি আহিছে, যিহেতু প্লেনটো পৰিপূৰ্ণভাৱে প্লেন কৰি আহিছে যে ইয়াত মই চাকি এগছ দিম বা ধূপ এলাল লুগাই হ'লে মই সেৱা অকণ কৰিম। তো বাকীখিনি মানে চাবলৈহে আহিছে সম্পূৰ্ণ পৰ্যটক, সম্পূৰ্ণ মানে চাবলৈ অহা দৰ্শক। তো এইজন মেইন মানুহজন, যিজনে মানে সম্পূৰ্ণ পৰিকল্পনাভাৱে ভাবি আহিছিল যে ইয়াত এগছি চাকি দিম, বিশ্বকৰ্মাদেৱৰ অকণ ভাল পাব। এনেই মই ধেমালি কৈছোঁ, সি সঁচাকৈ গুণী জ্ঞানী অকণমান ভক্ত, মানে তেখেতে মানে সমাজৰ সতি আগৰ আমাৰ গাঁৱতো বহুতখিনি আগবঢ়া, আৰু লগতে ভক্ত, বহু ভক্ত, শিৱভক্ত, লগতে এইটো বিশ্বকৰ্মাদেৱ তেখেতেও ভক্ত, যিহেতু তেখেতে মানে ডাঙৰ এখন খনিকৰ দোকান আছে। আমাৰ ভাস্কৰদেৱ ইয়াতে নাহিল নেকি, তেখেতো এজন যিহেতু বিশ্বকৰ্মাৰ ওপৰতে মেকানিকেল কামত জড়িত হৈ আছে। তো তেখেত ইয়ালৈ নাহিলে বাৰু, কিবা অসুবিধাৰ কাৰণে নাহিলে। তো আৰু আমি দুখুৱাই কৰি দিছোঁ আৰু, তাৰ হৈ আমি অকণমান শ্ৰীচৰণত হৈ দৌৰাইছোঁ, যাতে আগলৈ সকলোৱে মংগল হওক, গাঁৱৰ লগতে সকলো আমাৰ যুৱ প্ৰজন্ম যিখিনি আহিছে, হয়নে নাই, সকলোৱে আগবাঢ়ি যাওক আৰু। এয়া প্ৰভু যি মানে বিশ্বকৰ্মা ভঙা ঘৰ বৰ সুন্দৰভাৱে সাজিছিলে, গোগলেশ্বৰ মন্দিৰলৈ মানে যিহেতু ভক্তগণ নেযাব বুলি পেলাই ভাবি পেলাই যাওঁতে অকণ বেজাৰ কৰিলে, যিহেতু বিশ্বকৰ্মা দেৱে তেখেতে নিজে শুনিব আৰু তেখেতেই সেই মন্দিৰটো বনাইছিলে। তো এই মন্দিৰ মানে বনাইছিলে, ঘৰটো যিহেতু তাতোতকৈ সুন্দৰ হৈছিলে, তো এই ঘৰটো যিহেতু চাবলৈ বেছি বেছি ভক্ত আহিছে, তেতিয়া সেই বেজাৰতে মানে অকণমান কিবা কিবি ক'লে চাগে আৰু, শুনামতে আৰু, মই ইমানখিনিতো নাজানো, তথাপি শুনিছিলোঁ সেইখিনি কথা আৰু। তো সেই শুনামতে মানে যেনেকৈ কওঁতে মানে ভোলা নাথাক কওঁতে, তো এই বিশ্বকৰ্মাদেৱে মানে এই ঘৰটো মানে ভাঙি ছিঙি পেলাই দিছিলে, চুৰমাই কৰি দিলে, টুকুৰা টুকুৰি কৰি ৰাখিছে, ক'ৰবাত কিবা টুকুৰাবোৰ আছে, ইয়াত ক'ত বা ক'ত পেলাইছিলে তথাপিতো এই জনামতে মানে চন্দ্ৰতাপ আকৃতি মানে আছে। তো ইয়াতে মানে বিশেষকৈ থাকি দিয়া হয় আৰু, চন্দ্ৰতাপ আকৃতি থাকি গ'ল, যিহেতু আমাৰ ভগৱানৰ যি মন্দিৰ হওক বা নামঘৰ হওক ওপৰত চন্দ্ৰতাপ দিয়া হয়, ঠিক তেনেদৰে এই ভাবি পেলাই ইয়াতে মানে ধূপ চাকি দিয়া হয় আৰু। বাকীখিনি ইয়াত চব ভগ্নাংশ কৰি আছে, ধুনীয়াকৈ সাজি ৰাখিছে, সংৰক্ষণ কৰি ৰাখিছে গোটেইখিনি, চাওক ধুনীয়াকৈ। তো আমি এতিয়া ইয়াৰ পৰা যাওঁ, বিদায় লওঁ, আমাৰ সময় কম, আমাৰ বহুত দূৰৰ পৰা আহিছোঁ। তো ইয়াৰ পৰা বিদায় লৈ আমি নেক্সট আমি কাছৰ পুখুৰী এটা আছে তালৈ যাম। তো ইয়াৰ এই ব্লগটো আমি ইমানতে সমাপ্ত কৰি দিছোঁ আৰু আকৌ আমি গৈ আছোঁ, গোটেইখিনি আহি আছে আমাৰ, আমি এতিয়া বেলেগ এটা ঠাইলৈ যাম, তাৰপৰা আকৌ আমি যাবলৈ মৃত্যুঞ্জয়লৈ। তো আমাৰ ডেকা অকণ দুখুৱাই দিব, ডেকা বৰ মিচিকি হাঁহি মাৰি আছে, আজি আহি কেনেকুৱা লাগিছে ইয়ালৈ,
যথেষ্টখিনি ভাল পাইছে, গোটেইখিনি আমাৰ আছে সংগী, আমি গোটেইখিনি দৰ্শন অকণকে জানিব বিচাৰিছোঁ। বলেন্দা আছে, কেনেকুৱা লাগিলে আজি আহিবলৈ ইয়ালে? বহুত ধুনীয়া লাগিছে দাদা, ইমানখিনি কষ্ট ৰাতিটো আমি কষ্ট কৰি গাড়ী ৰাখিছোঁ, গোটেই ৰাতিটো আহিছোঁ, আমি ৰাতিটো আহি ৰাতিপুৱা দুটা বজাত পাইছোঁ, যথেষ্টখিনি কষ্ট, বহুখিনি দৃশ্য, বহুখিনি প্ৰতিমূৰ্তি, বহুখিনি ভগ্নাংশ ইয়াত পৰি আছে, সেইসমূহ মই অকণমান দেখুৱাবলৈ যত্ন কৰিম যিহেতু ইয়াতো আছে, আৰু সংৰক্ষিত কৰি ধুনীয়াকৈ ইয়াত সাজি পেলাই মানে ধুনীয়াকৈ ষ্টেপ বনাই পেলাই ধুনীয়াকৈ ৰাখিছে বস্তুসমূহ। তো ইয়াত ফটো উঠাৰ সকলোৱে ব্যস্ত হৈ আছে যিহেতু অকণমান ঘৰত দেখুৱাব লাগিব, ফটো একপি উঠিছোঁ, ইয়াত বহিব নালাগে বাৰু, তথাপি বহিছে ধুনীয়াকৈ। তো ইয়াত সংৰক্ষিত কৰি ৰাখিছে এইসমূহ বস্তুসমূহ যিসমূহ বিশ্বকৰ্মা ঘৰত মানে ব্যৱহৃত হৈছিলে। ভাগ কেনেকুৱা শিল এইবোৰ, মানে এটা এটা শিলেই বহু বহু ওজনৰ হয়। তো এইবোৰ কেনেদৰে দাঙি কেনেদৰে লগাইছিলে ঘৰত, আচৰিত কথা, ভাবিলে আচৰিত লাগে আৰু এইবোৰ। তো চাওক সেইসমূহ, সেই ভগ্নাংশসমূহ দেখিলে আচৰিত লগা মানে পৰিৱেশ, গোটেইখিনি ফটো উঠা কিবা কিবি কৰাত ব্যস্ত হৈ আছে, সঁচাকৈ বৰ মনোমোহা একদম। চাওক চাৰিওফালে পৰিৱেশটো, যথেষ্টখিনি পৰিৱেশ মানে যথেষ্টখিনি ঠাই আৱৰি আছে এই ঠাই, চাওক ধুনীয়া এটা পৰিৱেশত মাজত এই বিশ্বকৰ্মা ঘৰ দি সাজিছিলে, চাওক ভাল লগা পৰি ইচ্ছা আছে পদুম ফুলৰ, কিন্তু ইয়াত ফুলা নাই, ফুলবোৰ এতিয়া ফুলিছে, অঁ ৰঙা ৰঙা ফুল আছে, এইবোৰ ফুলি আছে, বহুত দূৰত আছে আৰু। নগ'লো কেনে পালে ভিডিঅ'টো কমেণ্ট কৰি জনাই দিব। তো আজিলৈ ইমানতে সমাপ্ত কৰিছোঁ এইখিনি, আৰু বাকী আছে ভিডিঅ'সমূহ আহিব। তো আজিলৈ ইমানতে, বাই বাই আৰু।